Hello everyone, welcome back to eKuhipath. So, আজি আন এটি ভিডিও লৈ আহিছো আৰু এই ভিডিওটো যদি আমি চাওঁ বিৰাটেই ইম্পৰ্টেন্ট হয় আসাম বাজেট 2025 to 26 যদি আমি চাওঁ এটো অ্যানাউন্স কৰা গ'ল মাৰ্চ 10 তাৰিখ মানে আজিৰ তাৰিখতে আৰু ইয়াতে যদি আমি চাওঁ এটা বহুত গুৰুত্বপূৰ্ণ এটা কথা এটা কোৱা গৈছে about Assam getting our own satellite. So, আমাৰ কাৰণে আমাৰ নিজৰ এটা স্যাটেলাইট এটা আমাৰ বনোৱাৰ অ্যানাউন্স কৰা গৈছেগে সো আজি যদি আমি চাওঁ তেতিয়া হলে আমাৰ অজন্তা বাইদেউ আছে আমাৰ ফিনান্স মিনিষ্টাৰ অজন্তা নেওক তেখেতে আলটিমেটলি অ্যানাউন্স কৰিলে about ASSAMSAT এটা পাৰ্টিকুলাৰ স্যাটেলাইট হয় আৰু এই স্যাটেলাইটটো কোনে ওন কৰিব যদি আমি চাওঁ তেতিয়া হলে আসামৰ গভৰ্ণমেন্টে ওন কৰিব এন্ড এই অ্যানাউন্সমেন্টৰ পাছতে আমাৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ চিফ মিনিষ্টাৰ অফ আসাম তেখেতে কৈছে that আমাৰ যিমান ভাৰতত যিমানখিনি ৰাজ্য আছে বা যিমানখিনি অঞ্চল আছে ওকে ষ্টেটস এন্ড ইউটিজ যিমানখিনি আছে তাৰে ভিতৰত আসাম উইল বি দা ফাৰ্ষ্ট ষ্টেট যাৰ নেকি এটা নিজা বুলি ক'বলে এটা স্যাটেলাইট এটা থাকিব ওকে আৰু স্যাটেলাইটৰ নাম কি হৈছে গাইস আসামসেট কিন্তু এই স্যাটেলাইটটো বনাবৰ কাৰণে আমি অকলেতো সক্ষম নহয় গতিকে আমি অলপমান হেল্প ল'ব লাগিব আৰু হেল্প আমি কাৰ পৰা লৈ আছো বাই ইন স্পেচ ওকে সো ইন স্পেচ যদি আমি চাওঁ এটা অটোনমাস এজেন্সি এটা হয় আন্ডাৰ দা ডিপাৰ্টমেন্ট অফ স্পেচ সো আমাৰ অসম গভৰ্ণমেন্টৰ যেটো ডিপাৰ্টমেন্ট অফ স্পেচ আছে তাৰ আন্ডাৰতে এটা এজেন্সি এটা আছে which is known by the name of in space সো তাহাতৰ লগতে আমি কোলাবৰেট কৰি পেলাই ASSAMSAT নামৰ স্যাটেলাইটটো আমি বনাবলৈ গৈ আছো চলো সো এইখিনি কৰিলে আমাৰ কি বেনিফিটস কি আছে ওকে লাভ কি হ'ব এইখিনি যদি আমি চাওঁ তেতিয়া হলে স্যাটেলাইটছৰ পৰা নানা ধৰণৰ লাভ আছে বহুত বেছি লাভ আছে ৰাইট এইখিনিটো আমি সকলোৱে জানোৱে ফাৰ্স্ট অফ অল যদি আমি চাওঁ ডাটা কালেকশন সো ডাটা কালেকশন এনি কাইন্ড অফ ডাটা যদি আমি কালেক্ট কৰিব লাগে বা ইনফৰমেশন যদি আমাক লাগে তেতিয়া ষ্টৰ কৰিব লাগে তেতিয়া হলে আমি তাৰ থ্ৰুদি কৰিবলৈ পাৰিম বৰ্ডাৰ সাৰ্ভেইলেন্সৰ কথা যদি আমি চাওঁ আমি সকলোৱে জানো যে আমাৰ অসমৰ বাংলাদেশৰ যেটো বৰ্ডাৰ আছে আসাম বাংলাদেশ বৰ্ডাৰত বহুতখিনি ইস্যুজ বিলাক চলি থাকে ৰাইট সো সেই আসাম আৰু বাংলাদেশ ইস্যুজ বিলাক যিখিনি আছে সেই বৰ্ডাৰ ইস্যুজ বিলাক আমি অলপমান সেইখিনি ভালকে আমি সলভ কৰিবলৈ পাৰিম ওকে দেন এগ্ৰিকালচাৰ সাৰ্ভিস যদি আমি চাওঁ ইয়েস আমাৰ অসমত যদি আমি কওঁ তেতিয়া হলে আমাৰ অসম এগ্ৰিৰিয়ান ইকনমি দি যথেষ্টখিনি চলি আছে গতিকে এগ্ৰিকালচাৰ বা আমাৰ যেটো এগ্ৰিৰিয়ান ইকনমি আছে এগ্ৰিৰিয়ান ইকনমিক আমাৰ বুষ্ট কৰিবৰ কাৰণে হেল্পফুল হ'ব আমাৰ যিমানখিনি ফাৰ্মাৰ্স বিলাক আছে ইহঁতে টাইম টু টাইম ইহঁতে ইনফৰমেশন বিলাক পাই থাকিব about the weather কেনেকুৱা আছে কেনেকা সময়ত কেনে ধৰণৰ ক্ৰপছ এন্ড অল শো কৰিলে হাৰভেস্ট কৰিলে কেতিয়া ভাল হয় সেইখিনি গুটেখিনি ইনফৰমেশন ইহঁতে পাই থাকিব এন্ড এগেইন যদি আমি চাওঁ ডিজাস্টাৰ মেনেজমেন্ট আমি সকলোৱে জানো that আমাৰ অসমত আৰ্থকুৱেক আৰু ফ্লাডস এইবোৰটো আমাৰ হৈয়ে থাকে সো এনে ধৰণৰ ডিজাস্টাৰ বিলাকৰ লগত ডিল কৰিবৰ কাৰণে আমাৰ হেল্প হ'ব যদিহে আমাৰ যদি নিজৰ এটা স্যাটেলাইট থাকে ভেৰি ৰিসেন্টলি যদি আমি চাওঁ আমাৰ যেটো আমাৰ কোল মাইনিংৰ যেটো ইনসিডেন্ট হল উমৰাংচুত ৰাইট তাতো আমি যদি চাওঁ তেতিয়া হলে আমাৰ নেওক বাইদেৱে কৈছে তেখেতে কৈছে that আমাৰ যদি আমাৰ নিজৰ স্যাটেলাইট থাকা হেতেন তেতিয়া সাকি আমি হে কোল মাইনৰ কেছটো আমি সোনকালে আমি সমাধান এটা ওলাব পাৰিলো হেতেন এইখিনি কথা উল্লেখ কৰিছিলে তেখেতে ঠিক আছে সো নানা ধৰণৰ ডিজাস্টাৰস হোক ওকে আমাৰ আৰ্টিফিশিয়াল ডিজাস্টাৰ বা এন্থ্ৰোপলজিক্যাল ডিজাস্টাৰ হোক বা আমাৰ ন্যাচাৰাল ডিজাস্টাৰ হোক গুটেখিনিতে আমাৰ স্যাটেলাইটটো যদি আহি যায় আমাৰ যথেষ্টখিনি লাভ হ'ব ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট কোট আমাৰ কেনে ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বিলাক আছে অলৰেডি আৰু কেনে ধৰণৰ বনাবলৈ পাৰি সেই গুটেখিনি এটা ইনসাইট এটা আমি পাম থ্ৰু দিস ৰাইট সো আমাৰ যিখিনি প্ল্যানাৰ্স বিলাক আছে আমাৰ সিটি বা আমাৰ প্ল্যানস বিলাক যিমান প্ৰজেক্টস বিলাক যিসকলে প্ল্যান কৰে সিহঁতৰ কাৰণে বিৰাটে সহায়ক হ'ব দেন অবভিয়াসলি পুলিশ অপাৰেশন যদি আমি চাওঁ স্যাটেলাইটৰ থ্ৰুদি যথেষ্টখিনি হেল্প পাম ৰাইট যিসকলে আমাৰ বলিউড মুভি চাই থাকে সিহঁতেতো ডেফিনেটলি ক'ব পাৰিবই ৰাইট that পুলিশ অপাৰেশন যথেষ্টখিনি সহায় হ'ব দেন এগেইন যদি আমি চাওঁ ইট এক্সপান্ডস দা ইমাজিনেশন এন্ড স্কোপ ফৰ ইউথস ইয়াৰ এনেকা ধৰণৰ এটা ইনিচিয়েটিভ আমাৰ অসম গভৰ্ণমেন্টে লৈছে সো ইয়াৰ থ্ৰুদি আমাৰ যিমানখিনি ব্ৰিলিয়ান্ট মাইন্ডস আছে যিমানখিনি আমাৰ ৰিসাৰ্চ স্কলাৰ্স আছে বা যিমানখিনি এস্পিৰেন্টস আছে সিহঁতে যথেষ্টখিনি ইমাজিনেশন হোক বা স্কোপ হোক যথেষ্টখিনি এক্সপান্ড হ'ব সিহঁতে যথেষ্টখিনি আমাৰ ওয়াৰ্কশ্বপস বিলাক টাইম টু টাইম হৈ থাকিব ৰিগাৰ্ডিং লাইক ফৰ এক্সাম্পল স্যাটেলাইট বিল্ডিং এন্ড অল ৰাইট সো সেইবিলাক আমাৰ চলি থাকিব সো আলটিমেটলি যদি আমি চাওঁ আমাৰ ইউথস বিলাকৰ কাৰণে বা আমাৰ এডুকেশন সেক্টৰৰ কাৰণেও বিৰাট বেছি সহায়ক হ'বগে ৰাইট সো এইখিনি হৈ গ'ল আমাৰ সাম দা কি বেনিফিটস নাও ইয়াতে আমি আৰু এটা কথা একেলগে জানিয়ে লওঁ হাও যেহেতু ইন স্পেচৰ লগত আমি কোলাবৰেচন কৰি আছো গতিকে ইন স্পেচ কি হয় এটো আমি চাই লওঁ সো ইন স্পেচ এটা ইন্ডিপেন্ডেন্ট এজেন্সি হয় তাৰ মানে এটা অটোনমাস এজেন্সি হয় বুলি ক'ব পাৰো আৰু কাৰণ আছে ইট ইজ আন্ডাৰ দা ডিপাৰ্টমেন্ট অফ স্পেচ ওকে আৰু কি কৰে ই প্ৰমোট কৰে অথৰাইজ কৰে আৰু সুপাৰভাইজ কৰে ভেৰিয়াস স্পেচ এক্টিভিটিজ বিলাক ওকে then again যদি আমি চাওঁ it also acts as an interface between ISRO and NGEs বুলি ক'লে আমি কি বুজো non governmental entities
Okay, so ISRO আৰু NGS বিলাকৰ মাজত এটা mediate কৰিবৰ কাৰণে এটা platform হিচাপে আমাৰ InSpace আছে. Okay, তাৰ বাহিৰত যদি আমি চাওঁ, it also assesses the needs and demands of private players including educational and research institutes. Our headquarter ক'ত আছে guys? Headquarter important হয়, prelims আহি যাব পাৰে. It is in Bhopal, Ahmedabad. ঠিক আছে, চলো। So এইখিনি হৈ গ'ল about InSpace। আৰু InSpace কাৰ আন্ডাৰত আছিলে? InSpace was under the Department of Space। Department of Space আমাৰ কাৰণে বিৰাট ইম্পৰ্টেণ্ট হয়। কেতিয়া এষ্টাব্লিছ হৈছিলে যদি আমি চাওঁ, it was established in the year 1972। আৰু এই Department of Spaceৰ আন্ডাৰতে আৰু এটা আছে, সেইটো হৈ গ'ল কি আমাৰ ISRO। Right, ISRO। So ISRO যদি আমি চাওঁ, ISRO 1969ত established হ'ল, আৰু যেতিয়া নেকি Department of Space আহি গ'ল 1972, তেতিয়া কি কৰা হ'ল? ISRO Department of Spaceৰ আন্ডাৰত ৰাখি দিয়া গ'লগে। Okay, then again Department of Space or jodi ami kaam bilak sao kene thora kaam bilak kore, it promotes space science and technology, of course. Okay, and have developed various programs including launch vehicle programs for spacecraft launch, INSAT programs bilak korise, telecommunication, broadcasting, meteorology, education, remote sensing program, okay, satellite imagery, etc. eneka dhoroner bahut khini programs bilak Department of Space e implement আৰু conduct কৰি আছে। কিন্তু এইখিনি programs বিলাক যে কৰে, কাৰ থ্ৰুৱেদি কৰে সেইটো যদি আমি চাওঁ, first and foremost আমাৰ of course আহি যাব ISRO। ISROৰ পাছত যদি আমি চাওঁ, আহি যাব Physical Research Laboratory, okay, PRL বুলি আমি কওঁ। ইয়াৰ যদি আমাৰ ক'ত আছে, এইটো আছে আমাৰ particularly Ahmedabad। Okay, ক'ত আছে guys? Ahmedabad। ISROৰ ক'ত আছে এইটোতো আমি সকলোৱে জানোৱে চাগে, মেক্সিমামে জানে definitely। এইটো হৈ গ'ল আমাৰ Bangalore, right? Then again যদি আমি চাওঁ, National Atmospheric Research Laboratory, okay, এটো ক'ত আছে? এটো যদি আমি চাওঁ, this is in Tirupati guys, okay, Tirupati আছে। Tirupati ক'ত আছে? এটোও দিব পাৰে, Andhra Pradesh, okay। Then আমাৰ NASAC তো ক'ত আছে আপোনালোকে সকলোৱে জানে, আমাৰ গুৱাহাটীৰ পৰা একেবাৰে ওচৰতে, okay। এটো আছে আমাৰ উমিয়াম, right? উমিয়ামত আছে মেঘালয়, বৰাপানী জাগাখিনি, right? Then again, last but not the least, যদি আমি চাওঁ, Semiconductor Laboratory, এটো ক'ত আছে guys? This is in Punjab, yes, এটো আছে আমাৰ পাঞ্জাবত, okay। So these are some of the agencies বুলি আমি ক'ব পাৰো, যাৰ থ্ৰুৱে দি Department of Space এ নিজৰ activities বিলাক কৰি থাকে, okay। চলো, so this was the last slide and thank you so much for watching this video। আৰু যদি আপোনালোকে এনেকা চাই থাকিবলৈ খোজে, তেতিয়াহ'লে চেনেলটো লাইক এণ্ড সাবস্ক্ৰাইব কৰি থব, ভিডিঅ'টো লাইক কৰি থব, এণ্ড যিমান পাৰে শ্বেয়াৰ কৰি থব। আৰু yes, আপুনি যদি আমাৰ লগত আৰু জড়িত হ'বলৈ বিচাৰে, তেতিয়াহ'লে we have so many programs out, so just আমাক reach out কৰক, আমাক contact কৰক, আমাক just ring এটা কৰক, we will definitely help you what in whatever ways we can। ঠিক আছে, then মিলতে हैं next video में, till then take care and study smart। thank you।